নগাঁওবাসী রাইজ, আজি সন্ধিয়াৰ কাৰণে আপোনালোক ৰেডি নে? হেল্লো এভৰিওৱান, বৰ্তমান মই আছো নগাঁওৰ দৰ্শন স্কুল ফিল্ডত, য'ত আজি হবলৈ গৈ আছে ফৰ দা ফাৰ্ষ্ট টাইমৰ কাৰণে স্কাই হাই ফেষ্টিভেল। আৰু আজি এইখন মঞ্চতে আজি পাৰফৰ্ম কৰিব বিশু শংকুৰাজ আৰু প্ৰবীণ বৰাই। মই যিহেতু নগাঁৱৰে ছোৱালী, চ' বহুত বেছি এক্সাইটেড হৈ আছো আজি প্ৰগ্ৰামটোৰ কাৰণে। বুল চাইজ প্ৰেজেণ্ট স্কাই হাই ফেষ্টিভেল নগাঁৱত ফাৰ্ষ্ট টাইমৰ কাৰণে হৈ আছে। মইও যিহেতু নগাঁৱৰে ছোৱালী, চ' নাহাকৈ থাকিব পাৰোঁ নে। এতিয়া আমি সোমাই আহিলোঁ, এইপিনে চাওকচোন ষ্টেজটো ইমান বেছি ধুনীয়া লাগিছে নহয়নে? ৰাতিলৈ আৰু বেছি ভাল লাগিব, আৰু কেইঘণ্টামানৰ পিছতে ইয়াতে ভৰি দিবলৈ ঠাই নোহোৱা হ'ব। চ' যিসকলে আহিম বুলি ভাবি আছে, 3 to 5 PM ভিতৰত আপোনালোক আহি যাব। সকলোৱে একেলগে নাচিম, গাম আৰু পুৰা এনজয় কৰিম।